কেব গুচি কাহ হওয়ার তিন বছর, 11 ডিসেম্বর 2019 আন্দোলনে রূপ লৈছিল গণ আন্দোলনের। 10 ডিসেম্বর 2019 এই দিনটোতেই নরেন্দ্র মোদী নেতৃত্বাধীন কেন্দ্রীয় সরকারখনে অসমৰ ওপৰত জাপি দিছিল জাতি ধ্বংসী নাগরিকত্ব সংশোধনী বিধেয়ক 2019। 2019 চনৰ 10 ডিসেম্বৰত রাজ্যসভাত উত্থাপন কৰা হৈছিল নাগরিকত্ব সংশোধনী বিধেয়ক 2019 চমুকৈ কেব। আৰু তাৰ পাছদিনাই অর্থাৎ 11 ডিসেম্বৰত রাজ্যসভাত কেব গৃহীত হৈ কা অর্থাৎ নাগরিকত্ব সংশোধনী আইনলৈ পৰিৱৰ্তিত হয়। নাগরিকত্ব সংশোধনী আইন 2019ৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত চলি আছে গোচৰ। অসমবাসীৰ সকলো প্ৰতিবাদ আৰু দাবী নেওচি কেন্দ্ৰৰ বিজেপি চৰকাৰে সংখ্যাগৰিষ্ঠতাৰ দোহাই দিয়ে উচ্চ সদন ৰাজ্যসভাত উত্থাপন কৰিছিল নাগৰিকত্ব সংশোধনী বিধেয়ক। অসম আন্দোলনত শ্বহীদ বৰণ কৰাসকলক সুঁৱৰি যিটো 10 ডিসেম্বৰত ৰাজ্যবাসীয়ে শ্বহীদ দিৱস উদযাপন কৰে, সেই দিনটোতেই বলপূৰ্বকভাৱেই কেন্দ্ৰৰ বিজেপি চৰকাৰে ৰাজ্যবাসীৰ ওপৰত জাপি দিছিল কেব। সেই সময়ছোৱাত মুখ্যমন্ত্ৰীৰ আসনত আছিল সৰ্বানন্দ সোণোৱাল। সৰ্বানন্দ সোণোৱালক দিয়া হৈছিল জাতীয় নায়ক খ্যাতি। সেই সৰ্বানন্দ সোণোৱালৰ মুখ্যমন্ত্ৰীত্বৰ কালতেই অসমে মূৰ পাতি ল'বলগীয়া হৈছিল হিন্দু বাংলাদেশীক নাগৰিকত্ব দিবলৈ বিচৰা কেব আৰু পাছলৈ যি পৰিৱৰ্তিত হৈছিল কা ৰূপে। সংসদত কেব উত্থাপন হোৱাৰ পূৰ্বৰে পৰাই এই বিধেয়কৰ বিৰুদ্ধে বিভিন্ন দল সংগঠনে ৰাজ্যজুৰি সাব্যস্ত কৰিছিল প্ৰতিবাদ। দল সংগঠনৰ প্ৰতিবাদেৰে উত্তাল হৈছিল ৰাজ্যৰ আকাশ বতাহ। কটন বিশ্ববিদ্যালয়কে ধৰি ৰাজ্যৰ ছাত্ৰ সমাজে এই প্ৰতিবাদক দিছিল এক নতুন ৰূপ। বিশেষকৈ 10 ডিসেম্বৰৰ দিনটোত হোৱা প্ৰতিবাদী কাৰ্যসূচীয়ে ৰাজ্যত অভূতপূৰ্ব পৰিৱেশৰ সৃষ্টি কৰিছিল। ৰাজপথলৈ ওলাই আহিছিল হাজাৰ হাজাৰ আবাল বৃদ্ধ বনিতা ডেকা গাভৰু। চৰকাৰী বাহিনীয়েও বাধা দিবলৈ পৰা নাছিল প্ৰতিবাদকাৰী। অহিংস পথেৰে প্ৰতিবাদ কৰা জনতাৰ ওপৰত জঁপিয়াই পৰিছিল চৰকাৰী বাহিনী। প্ৰতিবাদীৰ তেজেৰে ৰাঙলি হৈছিল ৰাজপথ। চৰকাৰী বাহিনীৰ লাঠিৰ কোব গুৰত আঘাতপ্ৰাপ্ত হৈছিল প্ৰতিবাদকাৰী। তথাপিও স্থবিৰ হোৱা নাছিল প্ৰতিবাদ। এনে প্ৰতিবাদী কাৰ্যসূচীত অংশ ল'বলৈ আহিয়েই 12 ডিসেম্বৰৰ দিনটোত চৰকাৰী বাহিনীৰ হাতত প্ৰাণ হেৰুৱাইছিল 5গৰাকীকৈ যুৱকে। কা বিৰোধী আন্দোলনকাৰীয়ে এই 5গৰাকী শ্বহীদক কা বিৰোধী আন্দোলনৰ পঞ্চ শ্বহীদ আখ্যা দিলে। অৱশ্যে চৰকাৰৰ তৰফৰ পৰা এই পঞ্চ শ্বহীদৰ পৰিয়ালক দিয়া নহল কোনো ক্ষতিপূৰণ, বৰং দুষ্কৃতিকাৰী বুলিহে চৰকাৰ যন্ত্ৰই অভিহিত কৰিছিল পঞ্চ শ্বহীদক। আনহাতে 2021 চনত ৰাজ্যত মুখ্যমন্ত্ৰীৰ আসনত বহিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। তেওঁ এই পৰ্যন্ত পঞ্চ শ্বহীদৰ বাবে বৰ্তমানেও লোৱা নাই কোনো ব্যৱস্থা। আজিও পঞ্চ শ্বহীদৰ পৰিয়ালে তেওঁলোকৰ পুত্ৰৰ কথা সোঁৱৰি উচুপি উঠে। প্ৰশ্ন উত্থাপন হয়, ন্যায় পাবনে কা বিৰোধী আন্দোলনৰ পঞ্চ শ্বহীদে? 11 ডিসেম্বৰৰ দিনটোত ৰাজ্য কঁপাই গৈছিল ছাত্ৰ বিদ্ৰোহে। দিছপুৰ ঘেৰাও কৰিবলৈ অহা ছাত্ৰ সমাজৰ সমদলত ভিৰ কৰিছিল হাজাৰ হাজাৰ খোজে। এয়া 2019 বৰ্ষৰ জীৱন্ত দলিল। অসমৰ মানুহৰ কা বিৰোধী জনজাগৰণৰ বিদ্ৰোহী সত্তাৰ দলিল। কিন্তু হঠাৎ খুব কৌশলগতভাৱে সমগ্ৰ কা আন্দোলন মষিমূৰ কৰি পেলোৱা হ'ল। ৰাজপথৰ আন্দোলন, ৰাজপথৰ গণবিক্ষোভ স্তিমিত হৈ পৰিল খেলপথাৰৰ সীমাবদ্ধতাত, সময় মাফিক আন্দোলনৰ সীমাবদ্ধতাত। আৰু এনেদৰেই অসমৰ মানুহৰ ওপৰত জোৰ জুলুমকৈ জাপি দিয়াৰ চেষ্টা কৰা হ'ল জাতিদ্ৰোহী কা।
নিউজ ডেস্ক রিপোর্ট দ্য ক্রস কারেন্ট।